ফ্ৰেন্ডস আৰু এয়া কি পাইছো চাকচোন বগৰী বহুত দিনৰ মূৰত বগৰী খাম বহুতে বেছি ভাল লাগিছে বগৰী কেইটা দেখি সেইকাৰণে ভাবিছো আমি ঘৰত যেনেকে আগতে ৰ'দত বহি টেঙা খাইছিলো তেনেকে অলপ খাব চেষ্টা কৰো হেহে ছাতৰ ওপৰত লৈ আহিলো এতিয়া বগৰী কেইটা ধুনিয়াকে ইয়াতে খুন্দিম আৰু লগত দিম তেতেলি মানে বগৰী অলপ সেইকাৰণে আৰু ইয়াৰে বগৰীবিলাক আমাৰ অসমৰ নিচিনা টেঙা নহয় অলপ মানে কেনেকুৱা লাগে অলপ বেলেগ লাগে আৰু সেইকাৰণে ভাবিছো তেতেলি দি দিম অলপ টেঙা লাগিব তেতেহে খাই ভাল লাগিব ধনিয়া জলকীয়া ধুনিয়াকে খুন্দি লম খুন্দনাত আৰু ইয়াত যেহেতু ইমান ঠাণ্ডা নপৰে এবাৰ কিন্তু অলপ অলপ ঠাণ্ডা পৰিছে ঠাণ্ডা পৰাই ভালো লাগিছে নহলেতো আমি আগতে যিমান বছৰ হল গোৱাত বহুত বেছি এইখিনি সময়ত গৰম পাইছিলো ইয়াত এতিয়া ৰাতি অলপ অলপ ঠাণ্ডা পাইছো বাৰু যিকি নহওক এতিয়া বগৰী খাও টেষ্টি বগৰী আৰু এয়া ছাতৰ ওপৰত ৰ'দ অলপ অলপ আছে যাবই এতিয়া ৰ'দত নবহো বাৰু ৰ'দত বহিবতো নোৱাৰিম কিন্তু অলপ এফালে সাইডকে বহিম আৰু যাতে পুৰা অসমত টেঙা খোৱা যেন লাগে তেতিয়া হলে মই বগৰীখিনি খুন্দি লওঁ তাৰ পিছত আৰু চুটি লগাই ধুনিয়াকে খাম বাপ লাসি বেয়া জানা দেখোন দিয়া মই কৰিম দিয়া মই ফটাফট খুন্দি দিম দিয়া উজনি দে দেল বুকুতে চলিছে নামনি দে ধুমুহা মোৰ মনতে বলিছে বঢ়িয়া শান্তি লাগি গৈছে পুৰা তেতেলি দিয়াই ধুনীয়া টেঙা টেঙা লাগিছে আজি আৰু এয়া স্কুটিখন আমাৰ লগত আছে ন আমি এতিয়া স্কুটিত বহি ধুনীয়াকে ক'ত যাম গাৰ্ডেন তেতিয়াহ'লে বলক আমাৰ লগত আপোনালোকেও আহা ল'বা নেকি আৰু হেলমেট পিন্ধা নাই বেছি দূৰত নাযাওঁ অলপ গ'লে গাৰ্ডেন পাম সেইকাৰণে হেলমেট পিন্ধা নাই আৰু হেলমেটটো মোৰ মূৰত ডাঙৰো হয় সেইকাৰণেও ক'ৰবাত পিন্ধিলেহে পৰি যাম এতিয়া তেতিয়াহ'লে ব'লক আমাৰ লগত ন আমি এতিয়া পেটিছ খাম এক পেটিছ আহোঁতে লৈ আহিছোঁ আমি গাৰ্ডেনত খোৱাৰ কাৰণে নবৰাজি খাই দিয়া এগ আছে না নাই আছে খাই দিয়া আমাৰ দুইটাৰে বহুত বেছি ফেভাৰেট হয় মুখত লাগি গ'ল পেটিছ খালে এটাই বেয়া এইকেইখন কিমান আহে মুখত এনেকৈ চব খালে লাগে অলপ পুৰা লাগি ধৰিছে পেটিছটো বেছি ভাল লাগে ন বাজি বাসে বিৰাট ভাল পায় মোৰ লিটামত পুৰা পেটিছৰ গুড়াবিলাক লাগি আছে বহুত দেৰি পিছতহে লগ পাইছো গাৰ্ডেনৰ পৰা অহাৰ পিছত চাহ পানী খালো আৰু এতিয়া বাজিছে 8টা আৰু আজিৰ ভিডিঅ'ত হাজবেণ্ডক কিয় দেখা নাই গোটেই দিনটো আচলতে তেওঁ ডিউটি আছিলে সেইকাৰণে আৰু আমি প্ৰাচী আৰু ময়ো গাৰ্ডেনত অকলে গলো দুইটাই অকলে মানে আমি দুইটাই গৈছো নহলে আমি বেলেগ দিনা তিনিওটা একেলগে সেইখিনি সময়ত ওলাই যাওঁ ভাল লাগে যেহেতু ময়ো গোটেই দিনটো ৰুমতে সোমাই থাকো আবেলি প্ৰাচীক তাত খেলিব দি আমিও তাতে খোজ কাঢ়ো ভাল লাগে তেনেকৈ অলপ খোজ কাঢ়িব পালে আৰু ঠাণ্ডা কেনেকুৱা পৰিছে জনাবচোন মাহঁতক ফোন কৰিলেতো কই বহুত বেছি ঠাণ্ডা পৰিছে বুলি ইয়াত অলপ অলপ ঠাণ্ডা পৰিছে মই কৈছোৱে তেতিয়া
আৰু ভাল লাগিছে ঠাণ্ডা পৰাৰ কাৰণে নহলে আমি ঠাণ্ডাৰ সময়খিনি বহুত বেছি মিস কৰো ভালো লাগে মানে গৰম ঠাণ্ডা দুইটা ইয়াত নহলে মানে সদায় গৰম গৰম আমনি লাগি যায় ঠাণ্ডাত মানে ঠাণ্ডা তোলা সবজি মানে ঠাণ্ডাত সোয়েটাৰ পিন্ধি ইফাল ইফাল যোৱা অলপ ভাল লাগে আৰু কিন্তু ঠাণ্ডাৰ দিনত কাম কৰা বহুত বেছি কষ্টকৰ যেতিয়া ঘৰত যাও তেতিয়া গম পাও বহুতে মানে অসুবিধা হয় ঠাণ্ডাত কাম কৰিবলগীয়া হলে ৰাতিপুৱা উঠি যেতিয়া চোতালত বাহনি লৈ পুৰা হাৰিবলগীয়া হয় তেতিয়া আৰু চশমাজোৰ পিন্ধি বহুতে বেছি আৰাম পাইছো আৰু মই বহুত দিন হল মানে ভিডিও কমকৈ দি আছো অলপ নিজকে মানে আৰাম দিছো চকু দুটাক আৰাম দিছো নহলে মানে যদি বেছিকৈ প্ৰেছাৰ দি থাকো তেতিয়া হলে বেছিকৈ বিখাব সেইকাৰণে ভাবিছো অলপ ৰেষ্ট লও আৰু একিনিন অলপ ৰেষ্ট লৈ দিলো সেইবাবে মই আৰামো পালো আৰু আজি বগৰী খাই বহুত বেছি ভাল লাগিলে এতিয়া 8টা বাজিলে যেহেতু মই বনাও বুলি ভাবিছো আলু মটৰৰ ঘুগুনি বিলাহী ধনিয়া দি ধুনিয়াকে যেহেতু অলপ ঠাণ্ডা ঠাণ্ডাও পৰিছে আৰু মোৰ সৰ্দি ভাব হৈও আছে সেইকাৰণে এতিয়া বঢ়িয়াকে বনাও আৰু আজি ৰেচিপি সে নকৰো জানে আৰু আলু মটৰৰ ৰেচিপি সেইবাবে ভাবিছো একেবাৰে সাধাৰণকৈ বনাও আৰু ফটাফট খাও শুকান ৰুটিৰ লগত বনাম তেতিয়া হলে মই ৰুটি আৰু ঘুগুনি বনাও আৰু আজিৰ ভিডিওটো ইমানতে শেষ কৰিছো যদি ভিডিওটো চাই ভাল পালে লাইক কমেন্ট শেয়াৰ কৰিবলৈ একেবাৰে নাপাহৰিব আৰু যিসকলে মোৰ চেনেলটো এতিয়াও সাবস্ক্ৰাইব নাই কৰা প্লিজ মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি দিব আৰু ৰুটি আৰু ঘুগুনি দেখুৱাম তাৰ পিছত ভিডিওটো শেষ হ'ব